Hello guys, কি খবৰ? নমস্কাৰ ফ্ৰেন্ডস, মই দীপজ্যোতিনাথ আপোনালোক সকলোকে স্বাগতম জানাইছো এটা নতুন ভিডিওলৈ। ফাইনালি গাইজ মোৰ ছেকেণ্ড চেনেলটোত কমেডি টেপটো এনেবল হৈ গৈছে। আজি মই আপোনালোকক দেখাম আমি কেনেকৈ সঠিকভাৱে কমেডি টেপটো ব্যৱহাৰ কৰিব লাগে। ধৰি লওক তাতে আমি কেনেকৈ ফটো আপলোড কৰিব লাগে, তাতে আমি কেনেকৈ পুল কৰিব লাগে আৰু লগতে আমি ভিডিঅ'বিলাক কেনেকৈ শ্বেয়াৰ কৰিব লাগে গোটেইখিনি এইটো ভিডিঅ'ত দেখাম। আৰু যিসকল চেনেলত এতিয়াও কমেডি টেপটো এনেবল হোৱা নাই সেইসকল চেনেলৰ কাৰণে এই ভিডিঅ'টো বহুত হেল্পফুল হ'ব। আপোনালোকৰ যদি 500 ছাবস্ক্রাইবার্স হৈ গৈছে তেতিয়াহ'লে আপোনালোকৰ তাতে অট'মেটিক কমেডি টেপটো এনেবল হ'ব। আপোনালোকে তাতে কোনো ধৰণৰ একো কাম কৰিব নালাগে, মই একো নকৰাকৈ মোৰ তাত অট'মেটিক আহি গৈছে। আৰু যদি আপোনালোকৰ তাতে এতিয়াও অহা নাই তেতিয়াহ'লে আপোনালোকে অলপ ধৈৰ্য ধৰক, অট'মেটিক আপোনালোকৰ তাতো আহি যাব। চ' বলক ফ্ৰেণ্ডছ, এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, চেনেলটো যদি এতিয়াও ছাবস্ক্রাইব কৰি লোৱা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। এতিয়া ফ্ৰেণ্ডছ আপোনালোকে দেখিব পাৰিছে এইটো হৈছে মোৰ ছেকেণ্ড চেনেলটো আৰু ইয়াতে মোৰ কমিউনিটিটো আহিছে। এতিয়া আপোনালোকক মই দেখাম আমি কেনেকৈ সঠিকভাৱে কমিউনিটিটো ইউজ কৰিব লাগে। প্ৰথমতে তলত দেখিব পাৰিছে প্লাছ আইকন আছে, প্লাছ আইকনত ক্লিক কৰি দিব। তলত চাওক ক্ৰিয়েট এ পোষ্ট আছে, ইয়াতে ক্লিক কৰি দিব। তাৰপিছত তলত আকৌ দেখিব পাৰিছে ফ্ৰেণ্ডছ দুটাকৈ সৰু সৰু ঘৰ আছে, এটা হৈছে পুল কৰিব পাৰি আৰু এটাত আপোনালোকে ফটো শ্বেয়াৰ কৰিব পাৰিব। প্ৰথমতে আপোনালোকক মই দেখাইছোঁ পুল কৰাটোত, ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে অডিয়েঞ্চক সুধিব পাৰিব, আপুনি যিকোনো ধৰণৰ কিছুমান কথা সুধি পিনে তাৰ ওপৰত আপোনাৰ যিমান ভোট পাব সেই ওপৰত আপোনালোকে যদি ভিডিঅ' বনায় তেতিয়া ভিউজটো বাঢ়ি যাব। মই আপোনালোকক এটা এক্সাম্পল হিচাপে দেখাই দিছোঁ। এনেকৈ আপোনালোকে কিবা লিখি দিব, লিখাৰ পিছত ইয়াত এড অপশ্যন আছে, আপোনালোকে ইয়াতে এড অপশ্যনত লিখি দিব। এনেকৈ আপোনালোকে টোটেল 5টা আছে, 5টা অপশ্যনত আপোনালোকে সুধিব পাৰিব। ইয়াতে দেখিব পাৰিছে ফ্ৰেণ্ডছ টোটেল 5টা অপশ্যন আছে, এনেকৈ 5টা অপশ্যনত আপুনি ধুনীয়াকৈ সুধিব পাৰিব আৰু আপোনাৰ য'তে ভোট বেছি পায় সেই ওপৰতে ভিত্তি কৰি ভিডিঅ' বনাব আৰু তেতিয়া আপোনাৰ ভিউজটো বাঢ়ি যাব। চ' এতিয়া মই আপোনালোকক এইটো পোষ্ট কৰি নেদেখাওঁ, আপোনালোকক ইয়াতে কিন্তু কাটি দিছোঁ। তাৰপিছত ফ্ৰেণ্ডছ এতিয়া মই আপোনালোকক মই দেখাম আমি কেনেকৈ ফটো শ্বেয়াৰ কৰিব লাগে। তলত দেখিব পাৰিছে এইটো ফটো আইকন আছে, ফটো আইকনত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ যিখন ফটো আছিলে ফটোখন ধুনীয়াকৈ ছিলেক্ট কৰি ল'ব। ফ্ৰেণ্ডছ ইয়াতে এটা মন কৰিবলগীয়া কথা যে আপুনি যিখন ফটো ইউজ কৰিব সেই ফটোখন 1:1 এস্পেক্ট ৰেচিঅ' হ'ব লাগিব, তেতিয়াহে ইয়াতে সম্পূৰ্ণকৈ আহিব। মই আপোনালোকক দেখাই দিছোঁ নেক্সট কৰি দেখিব পাৰিছে ফ্ৰেণ্ডছ ইয়াতে ধুনীয়াকৈ আহি গৈছে ফটোখন। এনেকৈ আপুনি যদি সম্পূৰ্ণকৈ এনেকৈ দেখাব বিচাৰে তেতিয়াহ'লে 1:1 এস্পেক্ট ৰেচিঅ'ত ফটোখন বনাই আপলোড কৰিব লাগিব, নহ'লে আপোনাৰ ফটোখন ভালদৰে দেখা নাপায়। আৰু ইফালে চাওক ফ্ৰেণ্ডছ টোটেল ইয়াতে আপোনালোকে 5খন ফটো পোষ্ট কৰিব পাৰিব। তাৰপিছত ইয়াতে চাওক যদি আপোনালোকে ফটোখনৰ টাইম চিডিউল কৰিব বিচাৰে তেতিয়াহ'লে ইয়াতে ঘড়ীটো আছে, ঘড়ীটোত ক্লিক কৰি দিব আৰু আপোনালোকে ইয়াতে ডেট ছিলেক্ট কৰিব পাৰিব। তাৰপিছত ইয়াতে টাইম চিডিউল কৰিব পাৰিব, ইয়াতে দেখিব বিচাৰে ফ্ৰেণ্ডছ, তাৰপিছত ডান কৰি দিব। ডান কৰি দিয়াৰ লগে লগে ফটোখন সময়ত আপলোড হৈ যাব। এতিয়া আপোনালোকক মই দেখাম আমি কেনেকৈ কমিউনিটিত ভিডিঅ' শ্বেয়াৰ কৰিব পাৰি। ইয়াতে দেখিব বিচাৰে থ্ৰী ডট আছে, আপোনালোকৰ যিটো ভিডিঅ' শ্বেয়াৰ কৰিব বিচাৰে সেই ভিডিঅ'টোৰ ইয়াত থ্ৰী ডট দেখা হ'ব। থ্ৰী ডটত ক্লিক কৰি আপোনালোকে ইয়াতে শ্বেয়াৰ আছে, শ্বেয়াৰত যায় কপি লিংক কৰিব। তাৰপিছত আপোনালোকে আকৌ ইয়াতে প্লাছ আইকন আছে, প্লাছ আইকনত ক্লিক কৰি দিব। তাৰপিছত ক্ৰিয়েট এ পোষ্ট আহিব, আপোনালোকে আকৌ ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ যিটো নেকি ভিডিঅ'টোৰ লিংক হয় ইয়াতে পেষ্ট কৰি দিব। আৰু যদি আপুনি কিবা কথা লিখিব বিচাৰে তেতিয়াহ'লে ইয়াতো লিখিব পাৰে আৰু নহ'লে আপোনালোকে যিখন ফটো আপলোড কৰিব ফটোখনৰ ওপৰত আৰু তলতো লিখি দিব পাৰে। তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকে ধৰি লওক এই ফটোখন আপলোড কৰিব, ইয়াতে ফটোখন দি নেক্সট কৰি দিব। নেক্সট কৰাৰ পিছত পোষ্ট কৰি দিয়াৰ লগে লগে আমাৰ এই ভিডিঅ'টো তাতে গুচি যাব। তাৰপিছত ফ্ৰেণ্ডছ এতিয়া মই আপোনালোকক আৰু এটা নিয়মত ভিডিঅ' আপলোড কৰা দেখাম। আপোনালোকে যদি এইটো নিয়মত ভিডিঅ'টো আপলোড কৰে তেতিয়াহ'লে আমাৰ ভিউজটো অতি বেছিকৈ বাঢ়ি যোৱা এটা চান্স থাকে। আপোনালোকে ধুনীয়াকৈ প্ৰথমতে ভিডিঅ'ত যায় আপোনাৰ যিটো ভিডিঅ' আছিলে সেই ভিডিঅ'টোৰ লিংকটো কপি কৰি ল'ব, এনেকৈ শ্বেয়াৰত যায় কপি লিংক কৰি ল'ব। তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকে আকৌ থ্ৰী ডটত ক্লিক কৰিব। থ্ৰী ডটত ক্লিক কৰাৰ পিছত শ্বেয়াৰ আছে, শ্বেয়াৰত যায়, ইয়াতে দিব বিচাৰে ফ্ৰেণ্ডছ ক্ৰিয়েট এ পোষ্ট আছে, ক্ৰিয়েট এ পোষ্টত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডছ দিব বিচাৰে ইয়াতে আমাৰ ভিডিঅ'টো আহি গৈছে আৰু ওপৰত যদি আপোনালোকে লিংকটো দিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াতে লিংকটো দি দিব পাৰে। আৰু আপোনালোকে যদি এনেকুৱা ছিষ্টেমত পোষ্ট কৰি দিয়ে তেতিয়াহ'লে কি হয় ফ্ৰেণ্ডছ আমাৰ এই ভিডিঅ'টো অট'মেটিক প্লে' হৈ যায়। আৰু আগত যিটো নিয়ম দেখাইছিলোঁ তেতিয়াহ'লে আপোনালোকে যেতিয়া লিংকত ক্লিক কৰিব তেতিয়াহে আমি ভিডিঅ'টো চাব পাৰিছিলোঁ, কিন্তু এতিয়া আমাৰ ডাইৰেক্ট ভিডিঅ'টো প্লে' হৈ যায়। চ' এইটো আছিল ভিডিঅ'টো, কেনেকুৱা পাইছে কমেণ্ট কৰি জনাই দিব। যদি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, শ্বেয়াৰ কৰি দিব নাপাৰিব। ধন্যবাদ, জয় অসম।